এয়া মই অমৰা ছিঙিছোঁ আৰু লগতে আপোনালোক সকলোকে জুনছ কিটচেন গাৰ্ডেন চেনেললৈ স্বাগতম জনাইছোঁ। হেল্ল' গাইজ, এয়া অমৰা ছিঙিছোঁ। আজি বহু ৰ'দ দিছে সেইকাৰণে ভাবিছোঁ অমৰা খাম আৰু মাক এয়া কাটিবলৈ দিওঁ। মায়ে কাটি দিলে ভাল লাগে খাই, মই নিজে কাটি খাই বেয়া পাওঁ, সেইকাৰণে মাক দিওঁগৈ এইকেইটা অকণমান জলকীয়া নিমখ সানি দিবলৈ। মাক দি থৈ আহোঁ। অ' মা এই অমৰাকেইটা কাটি দিয়াচোন, অকণমান নিমখ জলকীয়া দি দিবা। এইয়া চাওক বহি আছে একদম ৰ'দত, ৰ'বক দেখাই আছোঁ ওচৰৰ পৰা। এইয়া চাওক অমৰা খাবলৈ এহেঁতিকেইটা বহি আছে পূৰা ৰ'দত। ৰ'বা দেই, আইতাই কাটি আনি দিব। আৰু এটা বস্তু দেখাওঁ, এইয়া বগৰী। এইখিনি বগৰী মায়ে ৰ'দত দি থৈছে। এইয়া ঘৰৰে বগৰী আমাৰ। এয়া মায়ে কাটি আছে অমৰা। এইয়া অমৰা মায়ে কাটি দিলে, এয়া ইহঁতকো দিছোঁ খাবলৈ। কেনেকুৱা লাগিছে? জ্বলা বেছি হৈছে নি? হা নাই হোৱা, জ্বলা ইমান নাই হোৱা। খাই থাকা। ময়ো খাওঁ। ময়ো বহি লওঁ খাবলৈ। এয়া আমাৰ টফি বহি আছে চাওক। জ্বলা মইহে খাব নোৱাৰোঁ, এহেঁতি কিন্তু খাই দিয়ে। বহুত জ্বলা দিছে মায়ে দেই, জ্বলা কমকৈ দিবলৈ ক'লোঁ। একদম জ্বলা দিছে, কিন্তু ভাল লাগিছে খাই। মা জ্বলাটো বেছি দিলা, বেলেগ পৰিছে আৰু দেই। অমৰা চমৰা খাই ল'লোঁ আৰু এতিয়া যাওঁ পাকঘৰলৈ ভাত বনাবৰ কাৰণে। আজি দুপৰীয়া থালিত কি কি থাকিব তাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। আজি লোকেল চিকেন আনিছে, তাকে কম সময়তে আৰু সহজতে কেনেকৈ বনাব পাৰি তাকে দেখুৱাম। আৰু লগতে এখন মিক্স চব্জিও বনাম, তাকো দেখুৱাম। এতিয়া মই পাকঘৰলৈ যাওঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মই লোকেল চিকেনখিনি আগতীয়াকৈ 15-20 মিনিটৰ কাৰণে নিমখ হালধি আৰু অকণমান মিঠাতেল দি মেৰিনেট কৰি ৰাখিছিলোঁ। আৰু এইখিনি হৈছে পটাত পিচি লোৱা মছলা। ইয়াত আছে জালুক, জিৰা আৰু ধনিয়া একেলগে পিচি লৈছিলোঁ। লোকেল চিকেনত অকণমান পিচি লোৱা মছলা দিলে খাবলৈ ভাল লাগে গুড়ি মছলাতকৈও। আৰু এতিয়া মই 2টা পিঁয়াজ কাটি পেলাই এনেকৈ দি দিছোঁ। আৰু এতিয়া এইখিনি মই ভালদৰে সানি ল'ম চিকেনৰ লগত। চিকেনখিনি আকৌ 15 মিনিটৰ কাৰণে মই ঢাকি ৰাখিম। এয়া লৈছোঁ মই ৰঙালাও গুটি। ৰঙালাও গুটিখিনি এতিয়া অকণমান পানী দি মই মিক্সিত পেষ্ট কৰি ল'ম। এয়া পেষ্ট কৰিছিলোঁ, কিন্তু সম্পূৰ্ণৰূপে পেষ্ট হৈ নাযায়, কাৰণ ৰঙালাও গুটিৰ বাকলিখন অকণমান টান, সেইকাৰণে সম্পূৰ্ণৰূপে পিচ নাখায়। এতিয়া মই এখন চালনী সহায়ত এইখিনি চাকি ল'ম আৰু লগতে অকণমান পানীও দি দিছোঁ, যাতে ওপৰৰ বাকলিখিনি চাকনিত থাকি যায় আৰু তলত যিখিনি পিচ খালে সেইখিনি পৰি যাব। অকণমান চামুচ এখনেৰে হেঁচি দিছোঁ। এয়া চাওক, এইখিনি ওলালে ৰঙালাও গুটিৰ পৰা। আৰু এতিয়া এইখিনিত বাকলি নাই, এতিয়া মই এইখিনি চিকেনত দিম। মিহলি ভাজিখন বনাবলৈ এয়া মূলা আৰু আলু কাটি থৈছোঁ আগতীয়াকৈ, আৰু এইফালে বেঙেনাও কাটি পানীত তিয়াই থৈছোঁ। আৰু এয়া বন্ধাকবিখিনিও মিহি মিহিকৈ কাটি থৈছোঁ। আপোনালোকে অন্য পাচলিও ইয়াত দিব পাৰে, মই এইখিনিকে লৈছোঁ। প্ৰথমে মই চিকেনখিনি বনাই লওঁ বুলি ভাবিছোঁ। এয়া এটা প্ৰেছাৰত মই মিঠাতেল দিছোঁ আৰু 2 খিলা তেজপাতো দি দিছোঁ। আৰু এইখিনি হৈছে আদা নহৰু একেলগে খুন্দি লৈছিলোঁ, আৰু 2টামান জলকীয়াও কাটি দিছোঁ। প্ৰেছাৰত বনালে তৎক্ষণাতে হয়, সেইকাৰণে মই প্ৰেছাৰত বনাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে কেৰাহীটো বনাব পাৰে। নহৰু আদাখিনি ভজাৰ পিছত এতিয়া মই এটা বিলাহী কাটি দিছোঁ, বিলাহীটো ভাজি ল'ম। আৰু এতিয়া দি দিছোঁ অকণমান নিমখ চিকেনতো দিয়া আছে, সেইকাৰণে কমকৈ দিছোঁ। এতিয়া চিকেনখিনি দিছোঁ। চিকেনখিনি আধা ভাজ খোৱাৰ পিছত এয়া দি দিছোঁ মই ৰঙালাও গুটিৰ পেষ্টখিনি। লোকেল চিকেন হওক বা ব্ৰইলাৰ হওক, ৰঙালাও গুটি দি খাবলৈ খুব ধুনীয়া হয়। আপোনালোকে যদি খোৱা নাই কেতিয়াবা বনাই খাই চাব পাৰে। এতিয়া মই এইখিনি অকণমান সময় ভাজি ল'ম।
এইফালে মই কেৰাহী পাতিছোঁ মিহলি ভাজিখন বনাবৰ কাৰণে। এয়া মই কেৰাহীত মিঠাতেল দিছোঁ আৰু প্ৰথমে মই বেঙেনাখিনি ফ্ৰাই কৰি লওঁ। অকণমান নিমখ আৰু হালধিও দিম লগতে। বেঙেনাখিনিত পানী আছিলে, ভালকৈ নাচালোঁ, একদম তেলত দিয়াৰ লগে লগে খুব ফুটিলে। চিকেনখিনি আধা ভাজ খাওঁতে মই এতিয়া ডাঙৰকৈ কাটি ৰখা আলুখিনি দি দিছোঁ। আলু দি 5-10 মিনিটমান অকণমান ভাজিম, তাৰপিছত মই গৰম পানী দি দিম আৰু দুটামান চিটি অহাৰ পিছতে মোৰ চিকেনৰ জোলখন ৰেডি হৈ যাব। এতিয়া আকৌ আহিছোঁ মিহলি ভাজিখন বনাবলৈ। মই বেঙেনা ফ্ৰাই কৰা তেলখিনিতে দুখিলা তেজপাত, নহৰু আৰু আদা, জলকীয়া খুন্দাখিনি দি ভাজি লৈছোঁ আৰু এটা পিঁয়াজো কাটি দিছোঁ। সেই পিঁয়াজখিনিও ভাজি দিছোঁ। জোখমতে নিমখ আৰু হালধি দিছোঁ। এইখিনি চিকেনত দিয়া মছলাখিনি যে আছিলে পটাত পিচি লোৱা, জিৰা, জালুক আৰু ধনিয়া, সেইখিনিও অকণমান দি দিছোঁ, একেবাৰে কমকৈ। আৰু এতিয়া মূলা আৰু আলুখিনি প্ৰথমে দি দিছোঁ। মূলা আৰু আলুখিনি অলপ অলপ সিজিছে। এতিয়া মই কাটি ৰখা বন্ধাকবিখিনিও দি দিম। আপোনালোকে ইয়াত মনৰ পচন্দৰ পাচলি দিব পাৰে নিজৰ। এতিয়া বন্ধাকবিখিনি দি দিছোঁ আৰু এয়া লৰাই দিছোঁ মই ভালকৈ। এতিয়া দি দিছোঁ মই ভাজি ৰখা বেঙেনাখিনি। বেঙেনাখিনি সিজিয়ে আছে, সেইকাৰণে একেবাৰে শেষত দিছোঁ। আৰু এয়া মোৰ মিক্স ভাজিখন হৈয়ে গৈছে। এয়া চাওক, হৈ গ'ল। আৰু এইফালে মোৰ চিকেনখিনিও হৈ গৈছে আৰু এয়া হৈছে মোৰ ভাত। ভাতো হৈ গ'ল, চব হৈ গ'ল। এতিয়া মই খাবলৈ ৰেডি কৰোঁ। এয়া মোৰ ৰঙালাও গুটিৰে বনোৱা লোকেল মুৰ্গীৰ জোলখন আৰু এইফালে মিহলি ভাজিখন আৰু অকণমান তিয়ঁহ, জলকীয়া আৰু গোলনেমু লৈ লৈছোঁ লগত। আৰু আমাৰ সদায় খাই আমনি নলগা বগা ভাত। আজি আমাৰ দুপৰীয়া খানা এয়াই। আৰু আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগিছে কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, পুনৰ লগ পাম। নমস্কাৰ।